आप लोग चुन लीजिए, असम में साइल मैरिज नहीं होने दूंगा जब तक मैं जिंदा हूँ। जब तक हिमंता बिस्वा सरमा जिंदा है तब तक असम में साइल मैरिज नहीं होगा। 2026 सन का पहले मैं ये दुकान बंद कर दूंगा। এটা কথা হাউসৰ সদস্যসকলক মই জনাব খোজো যে বিলখন আমি সদনত এতিয়াও অনা নাই। সদনত যেতিয়া বিলখন আনিব তেতিয়া আপোনালোকে তাৰ ওপৰত আলোচনা কৰিব সুবিধা পাব, কিন্তু বিলখন আমি কিয় বাতিল কৰি খুজিছো, কেবিনেটে ডিসিশন লৈছো, আপোনালোকে বুজিলেই হ'ল যে এই আইনখনত এটা অখিল গগৈ ডাঙৰীয়াও থিয় হৈছে কাৰণে মই আচৰিতে হৈছো। অধ্যক্ষ মহোদয়, এই আইনখনত এটা অদ্ভুত ক্লজ আছে, যিটো ক্লজ মতে কোনে জানে নাজানে মই কব নোৱাৰো, আপোনালোকে নাজানি উঠি লৈছে নেকি? বিধানসভা চলি থাকোতে যিকোনো চৰকাৰী সিদ্ধান্ত ললে আগতে ছাৰ সদনত কব লাগে, সদনত এই বিষয়ে অৱগতি নকৰাকৈ কেবিনেট ডিসিশন লৈছে। তাৰপিছত ছাৰ এতিয়া আপুনি এনেকে এনাউন্স কৰিছে নেকি ছাৰ যে এইটো এতিয়া এটা বিবৃতি দিব বুলি, কোনটো ডিভাইচত ছাৰ এইটো কৰা হৈছে? অনুগ্ৰহ কৰি আপোনাৰ ফালৰ পৰা স্পষ্টীকৰণ এটা দিলে গোটেই হাউচটোৰ সদস্যসকল থিয় হৈছে এটা কেবিনেট ডিসিশনত কেন্দ্ৰ কৰি। যিকোনো বিল প্ৰথমতে কেবিনেটত এপ্ৰুভ হয়, কেবিনেটৰ পিছত হাউচত, এইটো নৰ্মেল নিয়ম, ইয়াততো আমি একো নিয়মৰ বাহিৰত কৰা নাই। গতিকে এইটো হাউচত যিকোনো বিলে, আজি যিমান বিল হৈছে প্ৰত্যেকখন বিলেই প্ৰথমতে কেবিনেটত এপ্ৰুভ হৈছে। আপুনি ষ্টেটমেণ্ট দিবলৈ দিছে নেকি? প্লিজ আপুনি ষ্টেটমেণ্ট দিবলৈ দিছে নেকি? আপোনাৰ একো বিষয় নাই, আপুনি বহক, ষ্টেটমেণ্ট দিবলৈ দিছে, ক'ব খুজিছে, আপুনি বহক। ইয়াতে স্যার আপোনাৰ ফালৰ পৰা প্ৰথমতে আহিব লাগে যে মুখ্যমন্ত্ৰী হয় এটা মানে গুড কেবিনেট সিদ্ধান্ত হৈছে বিবৃতি দিব, অধ্যক্ষ মহোদয়, যদি লেজিছলেটিভ নিয়মৰ ওপৰত কোনোবাই প্ৰশ্ন সোধে, মিনিমাম যিখিনি আমি সদায় হাউচত কৰি আহিছোঁ যে এখন বিল প্ৰথম কেবিনেটত পাছ হয়, তাৰপিছত ৰাজ্যপাললৈকে যায়, ৰাজ্যপালে হাউচলৈকে পঠায়, সেইধৰণে। আজি বিজনেছত ছাৰ এইটো এনাউন্সমেণ্ট কৰা হোৱা নাই ছাৰ, আপুনি চিফ মিনিষ্টাৰ ষ্টেটমেণ্ট আছে বুলি আমাক শুনোৱা নাই ছাৰ। আপোনালোকে বহক, আগতে একজনমান মচনটো আনিব লাগিব, তাৰপিছত ষ্টেটমেণ্ট। আপোনালোকে একজনমান মচনটো অহাই নাই ছাৰ, যি মন যায় তাকে কৈ। আপোনালোকে বহক, অপৰচুনিটি, আপোনালোকে বহক। একজনমেন মোচন আপুনি ৰিজেক্ট কৰিছে, আপুনি ৰিজেক্ট কৰাৰ পিছত তেখেতসকলে থিয় হৈ কৈ আছে, যদি আপোনাৰ ৰুলিংটো মানি লয়, ময়ো নকওঁ, তেওঁলোকেও নকয়, তেখেতসকলে থিয় হৈ আছে। এতিয়া মই এটাই কথা কৈছোঁ, মই থিয় হোৱাৰ কাৰণটো জানিবলৈ পাই মই এটা শব্দতে মই ক'ব খুজিছোঁ, যাতে আপোনালোক থিয় হ'ব নালাগে। এই আইনখন আমি কিয় বাতিল কৰিছোঁ? এই আইনখনত 6 বছৰ 5 বছৰৰ ল'ৰা ছোৱালীৰো মেৰেজ ৰেজিষ্টাৰ কৰাৰ প্ৰভিজন আছে। অধ্যক্ষ মহোদয়, আপুনি যদি UDFৰ এজনক ক'ব দিয়ে, কংগ্ৰেছৰ এজনক ক'ব দিয়ে, মোৰ কোনো আপত্তি নাই, মই আপত্তি কৰা নাই আপোনালোকক। মইতো কৈছো যে ক'ত স্পিকাৰে ৰিজেক্ট কৰিছে, কিন্তু আপোনালোকে যদি এজনে এনেকুৱা ড্ৰেকোনিয়ান এক্ট এখনক যদি সমৰ্থন কৰি আপোনালোকে ক'ব খুজিছে, আপোনালোকে কওক, আপোনালোকে কওক না। আরে অলপ বাচ্চার কারণে ভাবক, 5-6 বছৰৰ ছোৱালীৰ বিয়া এখন অসমত মই কৰিব নিদিও। আপোনালোকে যি কৰক, আপ লোগ চুন লিজিয়ে, আসাম মেঁ সাইল মেরেজ নহীঁ হোনে দুঙ্গা জব তক মেঁ জিন্দা হুঁ, হম হোনে নহীঁ দুঙ্গা, জব তক হিমন্তা বিশ্ব শর্মা জিন্দা হে, জব তক আসাম মেঁ সাইল মেরেজ নহীঁ হোগা। আপ চুন লিজিয়ে, আপোনালোকে বহক চুন আগতে, আপোনালোকে বহক, আপোনালোকে কৈয়ে আছে দেখোন, মইতো আপত্তি কৰা নাই। আৰু পইণ্ট ব্লেংক শুনি লওক, মুছলমান সমাজৰ বাচ্চা ল'ৰা ছোৱালীক লৈ আপোনালোকক বিজনেছ কৰিব,
বিয়া নহব এটা আপোনালোকে বুঝিল স্যার আপোনালোকে বুঝিল আছে মুখ্যমন্ত্রী আপোনালোকক আপোনালোকক মই আপোনালোকক আইনখন স্যার এমেন্ডমেন্ট কৰাৰ যুক্তি আছিল এমেন্ডমেন্ট কৰি প্ৰিভেন্ট কৰিব পৰা বলা হৈছে 26 সালৰ পহলে মই ইয়াক বন্ধ কৰি দুঙ্গা ইয়াৰ ফলত হাৰাশি হ'ব বন্ধ কৰি দুঙ্গা স্যার সংশোধন কৰিব পাৰিলে হয় আইনখন স্যার সংশোধন কৰাৰ যুক্তি আছে আজি আজি কংগ্রেস কিয় হৈছে এটাও 10 এমেন্ডমেন্ট কৰিব পাৰিব হয় স্যার এটাও 10 এমেন্ডমেন্ট কৰি লফুল গার্জিয়ান ক্যান মেক অ্যাপ্লিকেশন ফর রেজিস্ট্রেশন মেরি অন বিহাফ অফ মাইনর আজি লাজ না লাগে যে বাচ্চা লড়া 6 বছর 7 বছর 8 বছর 9 লড়া সোয়ালের বিয়ার ফেভারত কংগ্রেস কিয় হৈছে অধ্যক্ষ মহোদয় হৈছে হৈছে এটো আইটেম আমি নেক্সট এটো সোয়ালি বিলাক দিয়া দিও আইটেম নম্বর 3 স্যার আমি স্যার আইনখন ভুল ব্যাখ্যা কৰিছে আইনখন স্যার এমেন্ডমেন্ট কৰিব পাৰিলে হয় আমি কিমান দেৰি 10 মিনিট কাৰণে স্যার সদন ত্যাগ কৰিছো এন ঠিক আছে মাননীয় অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় মই কিয় বন্ধ ইয়ে হাউস মানে কিয় বন্ধ মাননীয় অধ্যক্ষ এই হাউসত যাতে ভাৰতৰ মানুহেও বুজি পায় অধ্যক্ষ মহোদয় মই হিন্দীতে কৈছো বারে বারে আমাৰ মাইক বন্ধ কৰি দিয়া হয় মাইকটো পার্মানেন্ট বন্ধ হৈ যাব নহয় এটো মই কৈ আছো এনেকে ডিক্টেটৰ হৈ নচলিব ডিক্টেটৰ চলিব অধ্যক্ষ মহোদয় এনেকা নহব ইয়ে ইয়ে ইউডিএফৰ কংগ্ৰেছ জানলে মই ভালে খবৰ দিছো আপোনালোকক খবৰ দিয়া আপোনালোক বহক আপোনালোকে বহক মাননীয় অধ্যক্ষ আপোনালোকে বহক মই ভালে খবৰ দিছো অনাইবল স্পিকার স্যার মুসলিম মেরাই ইয়ে ইয়ে কংগ্ৰেছৰ ইউডিএফ জানলে কি আসাম মে মে বাল বিবাহ হনে নেহি দুঙ্গা বাল্য বিবাহ আর ইয়ে হাম লোগ কেতা হ্যায় জব তক হিমন্ত বিশ্ব শর্মা জিন্দা হ্যায় তব তক আসাম মে নেহি হোগা ইয়ে আপ সুন লিজিয়ে।